Hello everyone, welcome back to my channel. Aha korisu sokolo bhale ase. Raji ami bota bhal nai. Gadli gutte rati khub onai para minor pithibikot. Majore bhal paisile. Bhal paonde ki bisona koi dile dudin man. Tar basor aku porohipa mane aku mane nekwa beya karu kali je mu ekdom beya lagi goise. Mane aji rati paru. Sae pasta sota man bojat niki. Uthi pelai ekdom gute tu eneke ase bohi ase re dolota pa mo gopakke har palu. Mu guthwa nasile har palu. তাৰপিছত দেখিছো তলতে বহি পেলাই বিছনাখনৰ মুৰি এনেকে হৈ থাকিলে এক ঘণ্টামান মই কৈছো ইমান কৈছো নালাগে এনেকে নুকুবা বোলা মই কিবা এটা কৰি দিওঁ বোলা কিবা যদি গৰম পানী লাগে গৰম পানী লৈ লোৱা নাই তেনেকে এতিয়া মই ডক্টৰৰ ওচৰলৈ লৈ যাম তাক জুজবস্তি নাজা নাজা কৈ আছে কিন্তু মই লৈ যাম এতিয়া ডক্টৰৰ ওচৰলৈ তাৰ আগতে সি ভাল পোৱা তাৰ কাৰণে গাৰ্লিক ব্ৰেড বনাওঁ মই আপোনালোককো দেখাওঁ গাৰ্লিক ব্ৰেডটো মই কেনেকৈ বনাওঁ নৰ্মেলি মই গাৰ্লিক ব্ৰেডটো অকল বাটাৰ আৰু গাৰ্লিক মানে নহৰু পিচি পেলাই এনেকে এখনে দি পেলাবলৈ লৈছিলোঁ এখনে দি অকণমানি অকণমানি ফুটাকেইটা গ্ৰেট কৰি ল'ম এনে সৰু চব কিমান ডাঙৰ ডাঙৰ ফুটা তাৰপাছত এইটো বাটাৰ যদিহে ঘৰত ব্ৰেড থাকে মানে এনেই ব্ৰেড খাবলৈ মন নগ'লেও আপুনি গাৰ্লিক ব্ৰেড যদি বনাই খায় নহয় ব্ৰেড ভাল নোপোৱা মানুহেও খাব মানে হৈ গ'ল নহৰুখিনি এতিয়া ওপৰতে বাটাৰ দিম বাটাৰটো যিটো অকণমান টান হৈ আছে মই তাক অকণমান গৰম কৰি ল'ম মাইক্ৰৱেভত এইটো মোৰ পেষ্টটো ৰেডি হৈ গ'ল ইয়াতে অলপমান মই ৰেড চিলি ৰেড চিলি নহয় চিলি চিলি ফ্লেক্সটো দিম চিলি ফ্লেক্সটো দি দিলে দিছে কালাৰটো ইমান ধুনীয়া হ'ল এনেকৈ ট্ৰাইংগল শ্বেপত কাটি ল'লোঁ অলপ ডাঠটো যে বান টাইপৰ ব্ৰেডটো সেইটো দি বেছি ভাল হয় মানে এইটো দিও ভালেই হয় খাবলৈ একে কথাই বোলো এতিয়া বনাওঁ এতিয়া মোৰ ক্ৰিমি পেষ্টটো ক্ৰিমি বাটাৰ ঠিকে আছিলে ইয়াত বাটাৰ আছিলে তাৰপিছত গাৰ্লিক আছে মানে নহৰু আছে আৰু চিলি ফ্লেক্স শুকান জলকীয়াৰ গুড়িটো সেয়া আছে মই প্ৰথমতে কি কৰিম ইয়াত ধুনীয়াকৈ লগাই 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 তাৰপিছত এখন টাৱাত সেকি দিম এয়া আমাৰ কেমেৰা পিছফালে মাইনা এ মই ধুনীয়াকৈ লগালোঁ গাৰ্লিক ব্ৰেড আকৌ তোমাৰ ফেভৰেট তাৰপাছত আকৌ ওপৰত দুইফালে মানে সমানে লাগিব লাগিব অঁ বাটাৰ হেৰি কি বুলি কয় গাৰ্লিক আৰু চিলি ফ্লেক্স হেল্ল' এভৰিওৱান আশা কৰোঁ সকলো ভালে আছে আৰু মোৰ ইমানটা ভাল নহয় আজি দুদিনমান ধৰি পিঠি খুব বিষ মানে মাজতে ডক্টৰৰ ওচৰলৈ গৈছিলোঁ তেতিয়া ডক্টৰে দৰৱ চৰবো দিলে আৰু ক'লে বোলে বেছি একো নাই মানে মাচলবিলাক পেইন হৈছে কিন্তু মাজতে নাইকিয়া হ'ল মাজতে মোক তলত হ'বলৈ ক'লে হাৰ্ট চাৰ্ফেচত মই শুলোঁ তাৰপিছত বিষটো নাইকিয়া হ'ল কিন্তু দুদিনমান আকৌ বিচনাত শুই দিলোঁ আকৌ বিষ ষ্টাৰ্ট হ'ল মানে মোৰ মানে পিঠিটো একদম ওপৰত আপাৰ মিডিল ছাইডত মানে বিষ ৰাতি মানে এনেই এতিয়া মই যেনেকৈ খোজকাঢ়ি আছোঁ শুই উঠি বা মই জগিঙো কৰিম বা খোজো কাঢ়িম একো নাই মানে বিষ চিখ একো নাই কিন্তু ৰাতি হোৱাৰ পাছতে অলপ দেৰি পিছতে মানে বিষটো ষ্টাৰ্ট হয় চ' আজি যাওঁ আকৌ ডক্টৰৰ ওচৰত গৈ পেলাই ডক্টৰক কওঁ আৰু কি হয় চাওঁ তাকে এতিয়া মই কৰোঁ একুৱেৰিয়ামটো চাফা এফালে টাৱেল দি লৈছোঁ অঁ খাই লওঁ তাৰপিছত কৰিম টাৱেল দি লৈছোঁ যাতে পানীবিলাক উলিয়াওঁতে নপৰে টেবুলত আৰু এইটো দেখিছে নাই কিমান লেতেৰা হ'ল সেইফালে পিছফালে হেলুৱেও হৈ গৈছে মানে তিনি চাৰিদিনমান যদি তিনি মানে খুব বেছি তিনি বা চাৰিদিন যায় তিনি চাৰিদিনৰ পিছত মানে চাফা কৰিবই লাগে নহ'লে অৱস্থা বেয়া হৈ যায় মানে সিহঁতি হাগি হাগি অৱস্থা বেয়া কৰি দিয়ে টেষ্টি হৈছে আপোনালোকে বনাই খাব দেই ব্ৰেড থাকিলে এয়া আমাৰ একুৱেৰিয়াম চাফাই অভিযান চলি আছে এই চুনু মুনুকেইটা ভয় খাইছে এতিয়া নেখায় এইকেইটা ভয়নিয়ে ন এইছে কিমান গেলা হৈ গৈছিলে কিমান গেলা হৈ গৈছিলে আচলতে এই যে গ্লাছবোৰত হেলুৱৈ জমা হৈ পেলাই একদম লেতেৰা হৈ যায় হৈ গ'ল চাফাই আৰু অকণমান দেৰিকৈ আৰু চাফা হৈ যাব যিমান যিবোৰ যেনেকৈ উৰি ফুৰিছে সেইবোৰ তলত পৰি যাবগৈ কাৰণ বালিখিনিৰ ওপৰতে পানীখিনি দি দিছেতো চাফা পানীখিনি সেই বালিখিনিৰ পৰা আকৌ এনেকৈ ধুলি চুলি ওলায় অ' ভাল পাইছা অ' ভাল পাইছা অ' ভাল পাইছা আমি ভাত পানী খাই আজৰি কিন্তু আজি হস্পিটেল যোৱা নহ'ব যিহেতু আমি যিখন হস্পিটেলত দেখাওঁ তলতে ক্লিনিক এখন আৰু সৰু চাই সেই ক্লিনিকখন আজি বন্ধ আছে আৰু মাইনাই দূৰলৈ নাযায় বোলে ইয়াতে দেখাব আৰু অলৰেডি সেইখনতে দেখাই থৈছে সি আগতে টেবলেট চেবলেট দিয়ে থৈছে আৰু যিহেতু টেবলেট চেবলেট শেষ হ'ল সেইকাৰণে কাইলৈ আকৌ তাতে দেখাব ছানডে মানে বন্ধ থাকে আমি একদম পাহৰি গৈছোঁ আৰু বেমাৰটো কালিহে ৰাতি তাৰ বেছি হ'ল সেইকাৰণে ভবাই নাছিলোঁ ডক্টৰৰ ওচৰলৈ যাব লগা হ'ব পাৰে বুলি কিন্তু কাইলৈ যাম আৰু উপায় নাই এতিয়া ডক্টৰৰ ওচৰলৈ যাব নোৱাৰিলোঁ কিন্তু পেইনটো আছে সেইকাৰণে ময়ে ডক্টৰ বনিছোঁ মোৰ ফ্ৰেণ্ড এটা আছে কুলেণ্ডু সি ফিজিঅ'থেৰাপিষ্ট হয় সি তাকে ফোন কৰি বেচেৰে বহুত হেল্প কৰিলে ট্ৰিটমেণ্ট কেইটামান ক'লে আইচ কগাবলৈ দিছে তেতিয়া হেনো য'ত য'ত বিষ আছে তেতিয়া ওলাই পৰিব সেইটো জেগা ৰঙা ৰেডিছ হৈ ওলাই পৰিব তাৰপিছত সেইটোত কিবা বেলেগ ট্ৰিটমেণ্ট এটা দিছে প্ৰথমতে সেইটো চাব দে মই নাগান লগা মোৰে হাত চাত জ্বলি গৈছেগৈ
বেয়া ঠান্ডা এইবোৰ ট্ৰিটমেণ্ট বেচেৰা কুলেণ্ডুৱে মোক ইমান বেয়া টাইমত সহায় কৰিছে হ'ব এতিয়া তুমি ভাল পাবা ন ভাল পাব সি লাষ্ট কৈছে খালি গাই আছে যে সেইকাৰণে তথাপিতো মই আপোনালোকক দেখাই দিছোঁ কেতিয়াবা কাৰোবাৰ হেল্প হ'ব হয়নে আৰু কুলেণ্ডু ভাল এজন ফিজিঅ'থেৰাপিষ্ট হয় তাৰো কিবা ডিটেইলছ লাগিলে মোক ক'ব কাৰোবাৰ যদি কিবা বডি প্ৰব্লেম প্ৰব্লেম আছে মই তাৰ নাম্বাৰটো দি দিম আপোনালোকে কণ্টেক্ট কৰিব পাৰিব মাজনী এজনীৰ এজনীৰ হেৰিবোৰ দেখিছে নে পাখিবোৰ ক'লা ক'লা হৈ গৈছে আৰু এজনীৰ এইৰ এফালে হেৰি এৰাইছে ছাল এৰাইছে বহুত বেয়া লাগি আছে কিবা হৈছে নহয় আপোনালোকে জানে যদি প্লিজ মোক কমেণ্টবোৰ ক'বচোন একদম মনটো ভাল লগা নাই মোৰ নাই মই এতিয়া গুগলত চালোঁ গুগলত হেৰি বুলি কৈছে অকণমান এমনিয়াটো যদি পানীটোত বেছি হৈ যায় সিহঁতে নিজে নিজে যেতিয়া ব্লেক কালাৰ হৈ যায় মানে সিহঁতে নিজে নিজে নিজকে হিল কৰে মানে সেইটো ভাল চাইনে হয় আৰু প্লাছ কেতিয়াবা হেনো সিহঁতে এনভাইৰমেণ্টটো লৈ পেলাই মানে পৰিস্থিতি লৈ পৰিৱেশ লৈ পেলাই কেতিয়াবা হেনো গ'ল্ড ফিছে নিজৰ নিজৰ কালাৰ চেঞ্জো কৰে বোলে সেইটোৱে হৈছে সিহঁতৰ লগত বেয়া একো মানে উফ্ৰাম নাজানো আৰু গুগলত তেনেকৈ আছে আৰু বহুতকেইটা চাইট চালোঁ মই ৰিচাৰ্জ কৰিলোঁ মানে মনটো বেয়া লাগিছে মাইনা মনটো বেয়াই লাগি আছে মাইনা ভিতৰতে বহি আছে চায়েই আছে তাৰ আৰু বেয়া লাগিছে মোকে গালি দিছে কেলি আনিছিলা মাৰিবলৈ এনেকৈ কৈছে পাই তো নাই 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 ভালেই একো নহয় একো নহয় চেৰা মন বেয়া হৈ গ'লগৈ এতিয়া একদম কান্দিবলৈহে বাকী তাই ইমানে মন বেয়া হৈ গৈছে সিহঁতক বহুত ভাল পায় পাই ময়ো ভাল পাওঁ পাই জুনুকেইটা এৰিছে নে তাইক কালাৰটো চেঞ্জ হৈ গ'ল একো নহয় একো নহয় একো নহয় একো নহয় একো নহয় একো নহয় মেচেৰাকেইটা একো নাই একো নাই খালি আমি একদম মানে এতিয়া যেনেকৈ তিনি নম্বৰ চাফা কৰিছোঁ চাৰিদিন এইবাৰ সঁচাকৈ লেট হৈ গ'ল এইবাৰ একদম আমাৰ গাতে ভুল সঁচাকৈ লেট হৈ গ'ল কিন্তু এইবাৰ পৰা নহ'ব দেই দুই দিনৰ মূৰে মূৰে মই চাফা কৰিম এতিয়াৰ পৰা অঁ ক'বলৈ পাহৰিলোৱে আমি হেৰিলৈ যাওঁ কি বুলি কয় ওলাই যাওঁ আইচ পেক এটা আনিব লাগে যিহেতু সেইটো নাইকিয়া হৈ আছিলে আৰু দিগদাৰ হয় ন তেনেকৈ আইচ উলিয়াই উলিয়াই কাপোৰত বা পলিথিনত বান্ধি বান্ধি এতিয়া তাৰ এতিয়া যিখিনি কুলেণ্ডুৱে মোক ক'লে ট্ৰিটমেণ্ট সেইখিনি মানে কৰি থাকিব ডেইলি কৰিব লাগিব যে দিনটোত দুবাৰকৈ সেইকাৰণে আইচ পেকটো লাগিব সেইটো লৈ আহোঁগৈ আমি আহিছোঁ ডিকাথলনলৈ এই কি বুলি কয় আইচ পেকটো ল'বলৈ আৰু চাওঁ এনেই বহুত দিন অহা নাই বহুত দিনৰ পাছত আহিছোঁ পাই গ'লোঁ বস্তুটো এইটো দিয়াচোন দেখাই দিওঁ এইটো হট আৰু ক'ল্ড পেক এইটো মানে গৰমো কৰিব পাৰে ঠাণ্ডাও দুয়োটাই কামত আহি যাব হয়নে মোবাইল থোৱা মানে আমি দৌৰ ই দৌৰে যে আৰু মই খোজকাঢ়োঁ খোজকাঢ়িলে মোবাইলটো হাতত লৈ ফুৰিবলৈ দিগদাৰ ন সেইকাৰণে আমি এনেকুৱা মোৰ মই এনেকুৱা বেগটো লৈছো এই দেখিবলৈহে সৰু কিন্তু মোবাইলটো আৰু মোৰ চাইজৰ মোবাইলৰ মানে মোবাইলটো বেছি ডাঙৰ যে এইকেইটা মানে মোলৈ সৰু হৈ গৈছে মাইনাৰটোৱে হৈছে বাৰু এইটো এইটো এনেকৈ ইয়াত মৰা মানে শ্বল্ডাৰত মৰা তুমি কোনটো ল'বা এইবোৰ গোটেই শ্বুজ কিটো এইটোকে নালাগে নেকি অঁ এইটোকে ল'লে মানে কি হ'ব পাছতো তুমি আমি ট্ৰেকিং চেকিং কৰিবলৈ গ'লেও ভাল হ'ব এইটো অঁ এইটোৱে লোৱা ভাল হ'ব এইটোৱে ল'ম পেলাই দুইটাই দুটা হৈ গ'ল বস্তু লোৱা দোকান বন্ধই কৰিলে সাতটা বজাতে ইয়াতে বন্ধ কৰিয়েই চব ভালকৈ খাবলৈ নাপালোঁ আৰু দিন আহিব লাগিব বহুত কি কি বস্তু উলিব নব লগা থাকে ন ইয়াত এতিয়া ঢেৰ বস্তু পাই যায় দেই আমি খোজকাঢ়িবলৈ আহিছিলোঁ বটানিকেল গাৰ্ডেনলৈ কিন্তু এতিয়া বন্ধ হৈ গ'ল আনকালে আগতে আঠটা বজাতে বন্ধ কৰে কিন্তু আজি সাতটা বজাতে বন্ধ কৰে আজিহে আহিছে এতিয়া মানে সাতটা বজাতে বন্ধ কৰিছে সেইকাৰণে এতিয়া বন্ধ আৰু যাওঁগৈ আৰু ঘৰলৈকে মালেছিয়াৰ চবতকৈ ডাঙৰ মস্ক হয় আন্ধাৰ হৈ গ'ল নে দিনত ধুনীয়াকৈ দেখিলেহেঁতেন আহিম বাৰু যেতিয়া খুলিব তেতিয়া আহিম বাৰু যেতিয়া খুলিব তেতিয়া আহিম বাৰু ফ্লেছটো জ্বলি থাকিলে বহুত ধুনীয়া এইটো চাবলৈ আহে আৰু টুৰিষ্ট বহুত আহে এইটোত ঘৰ সোমাইছিলোঁ এটাই আইচ পেকটোৱে এৰি থৈ আহিলে আকৌ গাড়ীৰ পৰা মই ইমান গ'লোঁ লৈ আহা বুলি কৈছে মোকহে এনেও কৈছিলে বোলে চকচোন ইমান মিছলীয়া আৰু কালি লাষ্ট ভিডিঅ'টোত বহুতে কৈছে যে বা ঘৰটো বোলে নেদেখালে আজি ঘৰটো দেখাই নাপালোঁ হয় পাই বোলো সঁচাকৈ ঘৰলৈ অনাই নহ'লে ন আপোনালোকক হ'ব আজি এইকাৰণে ঘৰতে দেখাই আছোঁ মই বাৰ্থডে উইছবোৰ পঢ়িম কিন্তু মই ছেপ্টেম্বৰৰ যিখিনি বাৰ্থডে মই এতিয়া নপঢ়োঁ কাৰণ ছেপ্টেম্বৰ হোৱাই নাই মই কেনেকৈ উইছ কৰিম আকৌ সেইকাৰণে আগষ্টখিনিহে পঢ়িম দেই বেছিভাগ কিন্তু কমেণ্ট ছেপ্টেম্বৰৰ কাৰণেই আহিছে আগষ্টৰ কাৰণে খুব কমেই আহিছে সেইকাৰণে মই আগষ্টখিনিহে পঢ়িম প্লিজ ছেপ্টেম্বৰখিনি বেয়া নাপাবা আকৌ মোক কমেণ্ট কৰিবা নেক্সট যেতিয়া এনেওতো পৰহিলৈ ছেপ্টেম্বৰ সোমাবই পৰহিলৈ পাছত যিমান ছেপ্টেম্বৰ আছে সিমান মই মানে যিটো মাহৰ সেইটো মাহৰহে পঢ়োঁ আকৌ যদি
নেক্সটো মান্থ পঢ়িবলৈ হয় হ'লে মোৰ নিজৰটো পঢ়িব লাগিব তেতিয়া ডিচেম্বৰৰ, সেইকাৰণে অকল আগষ্টখিনি পঢ়িম দেই, ছেপ্টেম্বৰখিনি মই নেক্সট মান্থত পঢ়িম। মই থৈ দিছোঁ বাৰু দেই নামখিনি, মই পঢ়িমেই। বাংগনা কলিতা 28 আগষ্টত আছিলে, অ' ভাইটি, তাইৰ ভায়েকৰ জন্মদিন। আৰু আজি মোৰ বহুত দিগদাৰ হৈছে, মই নামখিনি মানে কমেণ্টখিনি মই স্ক্ৰীণশ্বট মাৰি মাৰি থৈছোঁ, সেইকাৰণে আকৌ মাইনা ফোনত ট্ৰান্সফাৰ কৰি তেনেকৈ পঢ়িছোঁ দেই। 28 তাৰিখে ভাইটি, তাৰ মানে দেৱাংগনাৰ ভায়েকৰ বাৰ্থডে হয়, দেৱাংৰাজ, দেৱাংগৰাজ, মানে দেৱাংৰাজ নে দেৱাংগৰাজ, মই স্পেলিংটো ভুল হ'লে বেয়া নাপাবা দেই, চৰি। সংগীতা দাস, দৰঙৰ ছোৱালী, হাজবেণ্ডৰ বাৰ্থডে আছে। অলকেশ কলিতাই তাইৰ গাৰ্লফ্ৰেণ্ডৰ কাৰণে উইছ কৰিব কৈছে, তাইৰ গাৰ্লফ্ৰেণ্ডৰ নাম হৈছে গৰিমা বৰুৱা, হেপী বাৰ্থডে। কবিতা প্ৰিয়ম, পল্লৱী বৰুৱা, জ্যোতিকা দাসৰ ভায়েকৰ বাৰ্থডে, হেপী বাৰ্থডে। আচলতে কোনোবাই ৰিকুৱেষ্ট কৰিলে মোৰ আৰু বেছি ভাল লাগে, মানে সেইটোত গম পোৱা যায় যে সেইজন মানুহে যাৰ কাৰণে উইছ কৰিবলৈ কয় সেই মানুহজনক কিমান বেছি ভাল পায়, কিমান ইম্পৰ্টেণ্ট হ'ব লাগিব ন। চ' মোৰ বৰ ভাল পাওঁ তেনেকুৱা উইছবোৰ পঢ়ি। নিপাল হাজৰিকাৰ বায়েকৰ বাৰ্থডে, ৰেখামণি হাজৰিকা, প্ৰতিম বৰুৱা, অংশুমান বৰুৱা, মামণি শৰ্মা, ৰূপাশ্ৰী লহকৰৰ ভণ্টি নীলাক্ষী বাৰ্থডে, জয়শ্ৰী দেৱী, সুস্মিতা ব্লগ, পূজা কোঁৱৰ, কংকিতা গোহাঁইৰ ভণ্টিৰ শুভাশ্ৰী, শুভাশ্ৰী বুঢ়াগোহাঁই ন, শুভাশ্ৰী বুঢ়াগোহাঁই বাৰ্থডে। ৰিণী হাজঙে মোৰ তাৰ ফ্ৰেণ্ডৰ কাৰণে উইছ কৰিব কৈছে, শ্ৰীতি হাজং। আজিলৈ ইমানখিনিয়ে আছিলে, মানে আগষ্টৰ ইমানখিনিয়ে হয় আৰু বাকী যিমান আহিছে চব ছেপ্টেম্বৰ অক্টোবৰৰ, কিন্তু মই কিয় এতিয়া পঢ়িব নোৱাৰোঁ, কাৰণ এতিয়া ছেপ্টেম্বৰো অহা নাই আৰু অক্টোবৰো অহা নাই, কেনেকৈ হ'ব ন। সেইকাৰণে আগষ্টখিনি পঢ়িছোঁ, নেক্সট মই ছেপ্টেম্বৰ অক্টোবৰখিনি পঢ়িম, ঠিক আছে। একো নাই হোৱা, এতিয়া হ'বহে লাহেকৈ, গোটেই ইয়াতে তেলত সোমাই গ'ল আঙুলিটো, হেৰি কৰিলো নেকি, একো নহয় বোলে বিয়া খাবলৈ আহিছো বুলি ভাবিলো, আৰু কাৰোবাৰ ঘৰত বিয়া খাবলৈ আহিছো বুলি লুচি খাবলৈ, তাৰ মনটো বেয়া লগাব পাৰো নি বাৰু, গৈছিলে নহয় লুচি, মৰি যাওঁ নিচিনা লাগিছোঁ, টুথপেষ্ট লগাই দিলে ভাল হয় বুলি কয়, আগতে সৰুতে আমাৰ হাততে বম চম পুতিলে, পুৰিলে চৰিলে মাহঁতে লগাই দিয়ে টুথপেষ্ট, বহুত পৰিছে, বহুত জোৰছে পৰিছে দেই, মানে এনেকুৱা লাগিছে যে একদম জঁপিয়াই থাকিম, জঁপিয়াই থাকিম নিচিনা লাগিছে। গুড মৰ্ণিং গাইজ, কালি মোৰ ভিডিঅ' শেষ কৰাই নহ'লে, কালি বহুত পুৰিলে মোৰ একদম অৱস্থা বেয়া, ৰাতি মানে শুব পৰা নাই, সেইকাৰণে কি কৰিলোঁ এনেকৈ কি বুলি কয় জ্বলাপুৰাত লগোৱা অইনমেণ্ট এটা আছিলে, মানে মই গম নাপাওঁ সেইটো লগালোঁ, তাৰপিছত বেণ্ডেড মাৰি শুইছোঁ, মানে ইমানেই কষ্ট পাইছোঁ গোটেই ৰাতি, মাজে মাজে চিঞৰিও আছোঁ, সেইকাৰণে এইটো দিছে নে ফুলিবলৈ নাপালে বহি গ'ল, কিন্তু ছালটো এনেকুৱা এনেকুৱা হৈ গ'ল। আৰু কালি ৰাতিও মানে মাইনাৰ অৱস্থা একেবাৰে বেয়া, তাৰ যে চবতকৈ ৱৰ্ষ যে আছিলে কালি, একদমেই শুব পৰা নাই সি, সেইকাৰণে এতিয়া আমি ডক্টৰৰ ওচৰলৈ যাওঁ, শুই উঠিছোঁহে, এতিয়া শুই উঠি আমি ডক্টৰৰ ওচৰলৈ যাওঁ, নাজানো আৰু ঘৰখনত কি হৈছে মাছকেইটা আৰু সেইকেইটা, মোৰো এয়া অৱস্থা, তাৰপিছত মাইনাৰ, এতিয়া মোৰ বাৰু ভাল হ'ল, কিন্তু মাইনাৰ বহুত বেয়া, মানে ক'বলৈ গ'লে সি মানে বহুত কষ্ট পায় ৰাতি, ৰাতি দিনত একোৱেই নহয় কিন্তু ৰাতি বহুত কষ্ট পায়, সেইকাৰণে ডক্টৰ ওচৰৰ পৰা আহোঁ আজি, আজিলৈ আহিছোঁ। আৰু যদি সেই ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব, বাই বাই।